আমি এতিয়া চতুৰ্ভোজ নামৰ পাঠটো আৰম্ভ কৰিবলৈ গৈছোঁ চতুৰ্ভোজ জনাৰ আগত আমি জানি ল'ব লাগিব যে বহুভোজ কাক কয় তাৰে বহুভোজৰে এটা ধ এক ধৰণৰ বহুভোজৰ ধাৰণা আমি ক্লাছ ছিক্সতে পাই আহিছোঁ সেইটো হ'লগৈ ত্ৰিভোজ এতিয়া আমি চাবলৈ প্ৰথমে জানি লওঁ যে বহুভোজ কাক কোৱা যিকোনো ধৰি লোৱা যিকোনো আকৃতি যিটো সমতলীয় সমতলীয় মানে একেটা তলত থাকিব লাগিব তল আমাৰ কিন্তু তিনিটা হয় এটা আমাৰতো এই পেপাৰটোত চাই আছা আৰু এটা তল এয়া এনেকুৱা পেপাৰটোৰ ওপৰত আহিছে হয় নহয় এইটো এটা তল এইটো এটা তল তেনেকৈ আৰু তল থাকিব পাৰে দুটা তল মই তোমাক দেখাই দিছোঁ যেনেকৈ এটা ৰুমৰে ধৰি লওঁ প্ৰতিটো ৱাল গৈছে যে সেইবোৰে এটা এটা তল কিন্তু বেলেগ বেলেগ আমাৰ বহুভোজ হ'বলৈ হ'লে একেটা তলতে আকৃতিটো থাকিব লাগিব মানে গোটা আকৃতি হ'ব নোৱাৰে তেনেহ'লে আমি যদি চাওঁ বহুভোজ যদি কওঁ আমি তেনেহ'লে বহুভোজ হ'বলৈ হ'লে একেটা তলতে থাকিব লাগিব প্ৰথম প্ৰথম চৰ্ত দ্বিতীয় চৰ্তটো হ'লগৈ যে বহুভোজটো অকল ৰেখাখণ্ডৰেহে গ গঠিত হ'ব লাগিব আৰু ৰেখাখণ্ডৰ সংখ্যা সীমিত হ'ব লাগিব অসীম হ'লে নহ'ব আৰু তাৰ লগতে চিত্ৰবোৰ সৰল হ'ব লাগিব আৰু বন্ধ হ'ব লাগিব আমি যদি চাব এতিয়া আমি বহি কাৰণ বহীত এটা তলে আছে আমি যদি চাওঁ এটা তলে আছে সেইকাৰণে ইয়াত যিবোৰ চিত্ৰ বা আকৃতি আকৌ গোটেইখিনিয়ে কি হ'ব সমতলীয় হ'ব একেটা তলতে থাকিব তাৰপিছত প্ৰথম চৰ্তটোতো মানিবই কিন্তু দ্বিতীয় চৰ্তটো কি আছিলে যে ৰেখা খণ্ডৰেহে গুণ গঠিত হ'ব লাগিব বহু ভোজ হ'লে হ'বলৈ হ'লে এনেকুৱা হ'লে নহ'ব বক্ৰ সহায়ত চিত্ৰটো আঁকিলে নহ'ব সেইটো সদায় ৰেখা খণ্ডৰ সহায়তে আঁকি দিছোঁ ৰেখা খণ্ডৰ সহায়তহে আঁকি হৃতীয়টো বন্ধ হ'ব লাগিব এইটো কিন্তু কেতিয়াও বহুভোজ এটা হ'ব নোৱাৰে আৰু এটা কথা আছে কাৰণ বন্ধ হ'ব লাগিব সেই ৰেখাখণ্ড দুটাতকৈ বেছি হ'ব লাগিব দুটা ৰেখাখণ্ড হ'লে চোৱা আমি কোনো কাৰণতে বন্ধ কৰিব নোৱাৰোঁ আকৃতিটোক চাই চা নাই নাই কমেও তিনিটা ৰেখাখণ্ড থাকিবই লাগিব আৰু তৃতীয় কথা সৰল হ'ব লাগিব এনেকুৱা আকৌ বাহিৰ পিনে ওলাই গ'ল এনেকুৱা হ'লেও নহ'ব এনেকুৱা হ'লেও নহ'ব এইটো বন্ধ নহয় হয়নে নহয় তেনেধৰণে ইয়াত এটা বন্ধ আকৃতি এটা খোলা আকৃতি আছে হয়নে নহয় সেইকাৰণে এইটোও নহয় সৰল হ'ব লাগিব এটাই হ'ব থাকিব লাগিব আৰু সেইটো বন্ধ হ'ব লাগিব এতিয়া তাৰে বহুভোজৰ আটাইতকৈ কম বাহু থকা বহুভোজটোৱে হ'লগৈ ত্ৰিভোজ কাৰণ আমি কৈছোঁ যে দুটা বাহু থকা বহুভোজ হ'ব নোৱাৰে সেইকাৰণে কমেও কেইটা বাহু থাকিব লাগিব তিনিটা আৰু তিনিটা বাহু থকা ত্ৰিভোজহে আছে আৰু ইয়াৰ এটা বস্তু ইয়াতে কৈ গৈছোঁ ক্লাছ ছিক্সতে পাইছিলা তুমি ত্ৰিভোজ এটাৰ তিনিওটা কোণৰ যুগফল আমি আগতে পাই আহিছোঁ ক্লাছ ছিক্সত কিমান হয় তিনিটা কোন এ বি চি বুলি যদি কওঁ কোন এ যোগ কোন বি যোগ কোন চি সমান কি হ'ব এশ আশী ডিগ্ৰী হ'ব সেইটো আমি পাই আহিছিলোঁ মনত আছেনে সেইটো আমাৰ অলপ পিছত লিখিব এইটো মনত থৈ দিবা কিন্তু এতিয়া বহু ভোজৰ নামাকৰণটো কেনেকৈ কৰোঁ যদি তিনিটা বাহু থাকে তাক আমি কি কওঁ ত্ৰিভোজ যদি চাৰিটা বাহু থাকে তাক আমি কি কওঁ চতুৰ্ভোজ তাৰপিছত পাঁচটা বাহু থাকিলে পঞ্চভোজ ছটা বাহু থাকিলে সৰ্বভোজ তেনেধৰণে আমি বাকীটা সপ্তভোজ অষ্টভোজ নৱভোজ দশভোজ তেনেকৈ গৈ থাকিব পাৰোঁ হ'ল মই কিয় কৈছিলোঁ যে বাহুকেইটা সীমিত হ'ব লাগিব কাৰণ এটা পঞ্চভোজত মাত্ৰ পাঁচটা বাহুৱে থাকিব পাৰিব পঞ্চভোজত কিন্তু পাঁচটা বাহুৰ বেছি থাকিব নোৱাৰে সেই তেনেকৈ দশভোজত দহটা বাহুহে থাকিব পাৰিব দহটাতকৈ বেছি থাকিব বা কম থাকিব নোৱাৰে এতিয়া আমি বহুভোজ কেইটামানৰ কোণৰ যুগফলকেইটা চাই লওঁ সেইটোত আমাৰ এই ত্ৰিভোজৰ যে অন্ত কোণবোৰৰ যোগফল এশ আশী ডিগ্ৰী এই বস্তুটো আমাক লগা আমি এইটো ভিডিঅ'ত অকল বহুভোজৰ অন্ত কোণৰ যোগফলটোহে চাম বহি বহিশ্য কোণৰ যুগফলটো আমি বহিৰ কোণৰ যুগফলটো আমি এতিয়া নেচাওঁ অন্তকোণৰ যুগফলটোহে চাম চাই লওঁ অন্তকোণৰ যুগফলটো কি হয় এতিয়া আমি জানো ত্ৰিভোজৰ অন্তকোণৰ যুগফলটো কিমান এশ আশী ডিগ্ৰী হয় নে নহয় এতিয়া যদি আমি এটা চতুৰভোজ লৈ লওঁ এটা চতুৰ্ভোজ আঁকিছোঁ চতুৰ্ভুজত আমি এতিয়া কেইটা ত্ৰিভোজ আঁকিব পাৰোঁ চোৱাচোন দুটা ত্ৰিভোজে আঁকিব পাৰিছোঁ হয়নে নহয় এই দুটা ত্ৰিভোজৰ কথা কতি হ'ব নালাগে আমি ইয়াৰ এই দুটা কৰ্ণৰ পৰাও আঁকিব পাৰোঁ এই ইয়াত আৰু এটা কৰ্ণও আঁকিব পাৰোঁ কিন্তু আমি এইটো নে আঁকোঁ ইয়াত কেইটা তাৰ আগত আৰু এটা ভাল হ'ব যে কৰ্ণ কাক কৈ সেইটো মই তোমালোকক কৈ দিওঁ কাৰণ ইয়াত কৰ্ণৰ বিষয়ে জানিব লাগিব কৰ্ণ মানে যদি এটা বহুভোজ লোৱা তেনেহ'লে তাৰ লগ বহুভোজৰ এটা শীৰ্ষ বিন্দুৰ পৰা যেনেকৈ ধৰি লৈছোঁ ইয়াত এই শীৰ্ষ বিন্দুটোৰ পৰা তাৰ লগত নথকা লগত কোন দুটা লাগি আছে বি আৰু চি লাগি আছে হয়নে নহয় এই দুটাৰ বাহিৰে যিমানকেইটা শীৰ্ষবিন্দু বাকী থাকে সেই শীৰ্ষ বিন্দুবোৰলৈ আমি যিবোৰ ৰেখাখণ্ড আঁকিব পাৰোঁ সেই ৰেখাখণ্ড কেইডালকে কি বুলি কোৱা হয় কৰ্ণ বুলি কোৱা হয় মানে কৰ্ণ কি কৰ্ণ এডাল ৰেখাখণ্ড যি একেলগে নথকা দুটা শীৰ্ষবিন্দুক সংযোগ কৰে এতিয়া আমি যদি চাই লওঁ মানে সন্নি সন্নিহিত শীৰ্ষ বিন্দুকেইটাক বাদ দি যিকেইটা শীৰ্ষবিন্দু বাকী থাকে সন্নিহিত শীৰ্ষবিন্দু মানে একেলগে থকা হয় নে নহয় তাৰে এতিয়া ইয়াতকেইটা দুটা কৰ্ণ আঁকিব পাৰোঁ ইয়াতো এটা কৰ্ণ আঁকিব পাৰোঁ কিন্তু কটা কটি হ'ব নালাগে কাৰণ আমি এটা কৰ্ণ আঁকিলোঁ আৰু কৰ্ণ নে আঁকিম ইয়াত কেইটা ত্ৰিভুজ আছে এইটো এটা ত্ৰিভুজ এইটো এটা ত্ৰিভুজ হয়নে নহয় ইয়াৰ অন্ত কোনবোৰৰ মানে ইয়াৰ ইয়াৰ আৰু ইয়াৰ আমি নাম্বাৰ দি দিছোঁ এক দুই তিনি এইটো চাৰি পাঁচ ছয় হয়নে নহয় কোন এক যোগ কোন দুই যোগ কোন তিনি সমান কিমান এশ আশী ডিগ্ৰী হয়নে নহয় কোন চাৰি যোগ কোন পাঁচ যোগ কোন ছয় সমান কিমান এশ আশী ডিগ্ৰী হ'ল তেনেহ'লে ইয়াত যদি আমি চাওঁ কোন এক যোগ কোন দুই যোগ কোন তিনি যোগ কোন চাৰি যোগ কোন পাঁচ যোগ কোন ছয় সমান কি হ'ব এশ আশী ডিগ্ৰী যোগ এশ আশী ডিগ্ৰী মানে তিনিশ ষাঠি ডিগ্ৰী এতিয়া যদি আমি চাওঁ কোন এক যোগ কোন চাৰি মানে কি এই দুটাৰ যোগ ফলটো কি হ'ব কোন এই হ'ব হয়নে নহয় তাৰপিছত যোগ ইয়াতো যোগ দিছোঁ কোন টো কোন দুই মানে কি কোন বি হয়নে নহয় যোগ কোনে কোন তিনি যোগ কোন ছয় মানে কি হ'ব কোন তিনি যোগ কোন ছয় মানে আমাৰ ইয়াত যদি চাওঁ কোন তিনি যোগ ছয় মানে দি কোন দি আৰু কোন পাঁচ মানে কোন চি সমান কিমান তিনিশ ষাঠি ডিগ্ৰী বা এইকেইটাৰ যোগ ফল কিমান হ'ব তিনিশ ষাঠি ডিগ্ৰী মানে আমি কি পালোঁ যে এটা চতুৰ্ভোজৰ কোনকেই অন্তৰ কোনকেইটাৰ যুগ ফল এশ তিনিশ ষাঠি ডিগ্ৰী হয় এতিয়া যদি এটা পঞ্চভোজ লৈ লওঁ এইটো এটা পঞ্চভোজ হয়নে নহয় ইয়াতকেইটা ত্ৰিভুজ আঁকিব পাৰিম চাই লোৱা কটা গতি নকৰাকৈ এটা ত্ৰিভুজ আঁকিলোঁ এটা দুটা তিনিটা হয়নে নহয় মানে আমাৰ কিমান ডিগ্ৰী আছে এশ আশী ডিগ্ৰী যোগ এশ আশী ডিগ্ৰী যোগ এশ আশী ডিগ্ৰী মানে কিমান হ'ব এশ আশী যোগ এশ আশী তিনিশ ষাঠি তিনিশ ষাঠি যোগ এশ আশী মানে পাঁচশ চল্লিছ ডিগ্ৰী তেনেকৈ আমি যদি চাবলৈ যাওঁ এটা সৰহভোজৰ কেইটা ত্ৰিভুজ থাকিব চাই লওঁ একেটা বিন্দুৰ পৰা আঁকিম দেই নহ'লে কটা কটেই হৈ যাব এটা ত্ৰিভুজ দুটা ত্ৰিভুজ তিনিটা ত্ৰিভুজ আৰু চাৰিটা ত্ৰিভু ত্ৰিভোজ হয়নে নহয় মানে আমাৰ ইয়াৰ অন্তৰ কোনকেইটাৰ যোগ ফল কিমান হ'ব এশ আশী ডিগ্ৰী যোগ এশ আশী ডিগ্ৰী যোগ এশ আশী ডিগ্ৰী যোগ এশ আশী ডিগ্ৰী মানে ইয়াৰ যোগ ফল হৈ যাব সাতশ বিছ ডিগ্ৰী ইয়াৰ আমি এই বহুভোজবোৰৰ বাহুকেইটা আছে তাৰ ওপৰত ভিত্তি কৰি এটা সূত্ৰ ওলাই ল'ব পাৰোঁ ইয়াত চোৱা তিনিটা বাহু থাকিলে তাৰ অন্তৰ কোনকেইটাৰ যুগ ফল কিমান হয় এশ আশী ডিগ্ৰী চাৰিটা বাহু থাকিলে কিমান হয় তিনিশ ষাঠি ডিগ্ৰী পাঁচটা বাহু থাকিলে কিমান হয় পাঁচশ চল্লিছ ডিগ্ৰী ছটা বাহু থাকিলে কিমান হয় সাতশ বিছ ডিগ্ৰী মই ইয়াত সৰহভোজলৈকে দেখাইছোঁ তোমালোকে আৰু তাৰ ওপৰৰ বহুভোজকেইটাও চাব পাৰা ইয়াত কেইটা বাহু আছে তিনিটা বাহু আছে হয়নে নহয় তিনি বিয়োগ দুই পুৰণ এশ আশী লিখিলে কিমান হয় তিনি বিয়োগ দুই এক এক পুৰণ এশ আশী কিমান হয় তিনিশ ষাঠি ডিগ্ৰী তেনেধৰণে চাৰিটা বাহু থাকিলে চাৰি বিয়োগ দুই পুৰণ এশ আশী ডিগ্ৰী যদি লিখোঁ তেনেহ'লে কি থ'ব চাৰি বিয়োগ দুই দুই পুৰণ এশ আশী অঁ এইটো এক পুৰণ এশ আশী আছিলে দেই ত্ৰিভুজৰটো এশ আশী ডিগ্ৰীহে হ'ব এইটোহে তিনিশ ষাঠি ডিগ্ৰী হ'ব তেনেধৰণে ইয়াত পাঁচটা বাহু থাকিলে কি হ'ব পাঁচ বিয়োগ দুই পুৰণ এশ আশী ডিগ্ৰী সমান কি হ'ব পাঁচ পূৰণ দুই মানে তিনি তিনি পুৰণ এশ আশী ডিগ্ৰী মানে পাঁচশ চল্লিছ ডিগ্ৰী তোমালোকৰ সুবিধাৰ কাৰণে মই এশ আশী পূৰণ তিনিটো কঢ়িয়াই দিছোঁ শূন্য তিনি গুণ শূন্য শূন্য আঠ গুণ চৌব্বিছ দুই তিনি এগুণ তিনি দুই পাঁচ আমাৰ ইয়াত আগতে যে ওলাইছোঁ তাৰ লগত মিলি গৈছেনে নাই হয় নে নহয় ইয়াত যদি আমি চাওঁ ছটা বাহু থকা মানে ছয় বিয়োগ দুই মানে কিমান হ'ব চাৰি পুৰণ এশ আশী ডিগ্ৰী সমান কি হয় সাতশ বিছ ডিগ্ৰী হ'ল এতিয়া আমি এইটো এনেকৈ ক'ব পাৰোঁনে নাই যদি আমাৰ এন বাহুযুক্ত এটা বহুভোজ থাকে তেনেহ'লে তাৰ অন্তৰ্কোণকেইটাৰ যুগ ফল হ'ব এন বিয়োগ দুই পূৰণ এশ আশী ডিগ্ৰী আৰু অলপ সুবিধাৰ্থে অলপ এই সংখ্যাটো সৰু কৰি দিম আমি এন বিয়োগ দুই পূৰণ দুই পুৰণ নব্বৈ ডিগ্ৰী নব্বৈ পূৰণ দুই কিমান এশ আশী হৈ যায় হয়নে নহয় এই দুইটোক ইয়াৰ লগত পূৰণ কৰি দিম মানে দুই টু এন মাইনাছ টু পুৰণিগ্ৰী আমি এতিয়া এন বাহুযুক্ত বহুভোজৰ অন্তৰ কোনকেইটাৰ যুগ ফল কিমান হ'ব কি হ'ব কেনেকৈ গম পাম সেইটো আমাৰ সেইটোৰ কাৰণে সূত্ৰটো হ'লগৈ দুই টু এন মাইনাছ টু মানে এনটো কি হ'ল বাহুৰ সংখ্যা এইয়া ইয়াত লিখে দিছোঁ এন বাহুযুক্ত হয়নে নহয় টু এন মাইনাছ টু পুৰণ ডিগ্ৰী এই সূত্ৰটো মনত থবা সদায় অন্তৰ কোণৰ যোগ ফলটো উলিয়াবলৈ আৰু ইয়াতে মই মোৰ আজিৰ ভিডিঅ'টো সমাপ্ত কৰিছোঁ আমি ইয়াৰ পিছৰ ভিডিঅ'ত মানে চতুৰ্ভোজৰ দ্বিতীয় ভাগৰ ভিডিঅ'ত আমি বহুভোজৰ কৰ্ণৰ বিষয়ে আৰু অলপ ধুনীয়াকৈ শিকি ল'ম কৰ্ণকাকৈ আৰু অতুল উতল আৰু অৱতল বহুভোজৰ বিষয়ে শিকিম তাৰ লগতে শিকিম বহুভোজৰ বহিৰ কোণৰ মাপৰ সমষ্টিৰ বিষয় হ'ব দিয়া ধন্যবাদ